যেতিয়া মানুহে ফাঁকি কথা কৈ কৈ সমাজত ওলাব নোৱাৰা হৈ যায় সমাজখনেও গম পায় যে ইহঁত কিমান ফাঁকি চব ফালৰ পৰাই যেতিয়া প্ৰমাণসহ দাঙি ধৰা যায় তেতিয়া সেইবিলাকৰ কি হয় বাৰু চোৰবিলাকৰ মাথাই কাম মানে কাম নিদিয়া হয় নহয়নে বাৰু আৰু যেতিয়া কাম নিদিয়া হয় তেতিয়া কি হয় জানেনে কিছুমানে যদি ভাল কথা এটাও কয় তেওঁলোকৰ খুব্ৰি ধৰি যায় কাৰণ দিনে ৰাতিয়ে মাল খোৱাৰ মাথাত কি থাকিব ভাল বুদ্ধিটোৱে এটাও নাথাকে সংসাৰৰ বেয়া বুদ্ধিখিনিয়ে থাকিব যিকোনো প্ৰকাৰে মানে বেয়া হোৱাটোৱে তেওঁলোকে চিন্তা কৰিব ভাল হোৱাটো কেতিয়াও নিবিচাৰে কাৰণ তেওঁলোকৰ মুখৰ ভাতখিনি নাইকিয়া হ'ব বুলি নমস্কাৰ সকলোকে আৰু আৰম্ভ কৰিছোঁ অন্য এটি নতুন ভিডিঅ' আৰু আজিৰ ভিডিঅ'টো ক'বলৈ গৈছোঁ কি বহু বিতৰ্কিত ভিক্টৰ দাসক লৈ আপোনালোকে সকলো গম পায় ভিক্টৰ দাস মানুহজন কেনেকুৱা আৰু তেওঁ কিছুমান ঘৰুৱাহী প্ৰব্লেম আছে ঘৰুৱা প্ৰব্লেমবিলাক সেইবিলাক ক'বলৈ নাযাওঁ সকলোৱে আপোনালোকে জানে আৰু সেইবিলাক আমাৰ জনাৰ দৰকাৰো নাই লোকৰ ব্যক্তিগত কথা খুচৰা মানুহবিলাক কেনেকুৱা নিজ হ'ব লাগিব আৰু তেওঁলোকৰে নিজৰে চৰিত্ৰ বেয়া হ'ব মানুহেহে সেই তেনেকৈ লোকৰ ব্যক্তিগত কথাবিলাক খুচৰে আৰু যি কি নহওক ভিক্টৰ দাসৰো তেনেকুৱা কিছুমান প্ৰব্লেম আছে যিহেতু আপোনালোকে সকলোৱে গম পায় মই আকৌ কৈছোঁ আৰু তেনেকুৱা কিছুমান ক্ষেত্ৰতে তেওঁ হয়তো অলপ মানে বেলেগ ধৰণৰ আচৰণ কৰে এনে মানুহজন বহুত ভাল একদম চিধা চাধা মানুহ মানে মুখত যিটো আহে সেইটোকে কৈ দিয়ে আৰু পূৰা কিন্তু যুক্তিপূৰ্ণ কথা কয় আৰু আপোনালোকে সকলোৱে জানে তেওঁ এজন টিচাৰ আৰু তেওঁ লাইভ আহে লাইভৰ সেইবিলাকো মই চাওঁ আপোনালোকে চাব হয়নে নহয় মই তেনেকুৱা মানুহবিলাকৰ আকৌ লাইভ চাওঁ আৰু লাইভ চাই মই চোৰৰ নিচিনা কিন্তু মানে পৰিচয় নিদিয়াকৈ নাথাকোঁ মই পৰিচয়টো দিওঁ যে ময়ো চাই আছোঁ আৰু ঠিক তেনেকৈ কালি এটা মই লাইভ দেখিলোঁ আপোনালোকৰ আগতে মানে দিম বাৰু নিদিয়াকৈ নাথাকোঁ তাৰ আগতেতো মই কৈ ল'ব লাগিব নহয় জানো আৰু সেই ভিক্টৰ দাসে সকলো মানে হেৰি কৰিছে আৰু তেওঁ ঠিকেই কৰিছে মানে মিছা কথা এটা কোৱা নাই আৰু সেই চান্দা পাৰ্টিখিনিয়ে যেনেকুৱা যি কৰিছে তেওঁ সেইখিনিহে দাঙি ধৰিছে আৰু সেই দাঙি ধৰাৰ লগে লগে কি হ'ল জানেনে সেই ভিক্টৰ দাসৰ কিছুমান ব্যক্তিগত হেৰি মানে ভিডিঅ' এটা তেওঁ কোনোবা সম্পৰ্কীয় আজিৰ পৰা তিনি চাৰি বছৰ আগৰ বুলি কৈছে যিয়ে নহওক আমাৰ সেইবিলাক দৰকাৰ নাই কাৰোবাৰ ব্যক্তিগত ভিতৰুৱা হেৰি ঘৰৰ ভিতৰত যি হৈছে নহৈছে সেইবিলাক আমাৰ খুচুৰা কিবা দৰকাৰ আছে নেকি আৰু ভিক্টৰ দাসে সেই ভিডিঅ'টো পোৱাৰ পিছত মানে তেওঁ একদম সুন্দৰকৈ প্ৰত্যুত্তৰ দিছে যে মই খাৰু পিন্ধি থকা নাই আৰু হয়ো যুক্তিৰে তোমালোকে লগা যুক্তিৰে নোৱাৰি পেলাই নিজৰ লোকৰ ব্যক্তিগত কথা কিছুমান বা ব্যক্তিগত ভিডিঅ' কিছুমান তোমালোকৰ দিবলৈ কি দৰকাৰ যদি প্ৰকৃত পুৰুষ হয় তেন্তে হ'লে তোমালোকে যুক্তিৰে লগা যুক্তিৰে লাগিব নোৱাৰি পেলাই হোৱাই নোহোৱাই ফাল্টু ফাল্টু কিছুমান মানে লাগিছে ভিক্টৰ দাসৰ লগত লাগি পেলাই কি কৈছে ভিক্টৰ দাসৰ নামত বোলে কেচ দিছে হা এতিয়া ভিক্টৰ দাসে ধৰিছে বা ভিক্টৰ দাসৰ কিছুমান সমৰ্থক বা আমি হ'লেও ক'ম তোমালোকে যে লোকৰ পৰা টকা পইচা লৈ থাকা সেইবিলাকৰ হিচাপ দি চানে সেইবিলাক তোমালোকৰ কি গ্ৰহণযোগ্য কাম নেকি অঁ ভিক্টৰে সেই সম্পৰ্কীয় কোনোবা ৰিলেশ্যনত থকা ছোৱালী এজনীক মাৰপিট কৰিলে তাত তোমালোকৰ একদম চৰম লাগিছে মানে চৰম কিয় গিৰিয়েকে ঘৈণীয়েকক মাৰিব নোৱাৰে নেকি বাপেকে জীয়েকক কিবা এটা জীয়েক হওক বা পুতেক হওক ল'ৰা ছোৱালী বেয়া হ'লে কি মাৰপিট কৰিব নোৱাৰে নেকি এতিয়াহে দেখিছোঁ সেইবিলাক আগতে কিন্তু তেনেকুৱা নহয় বেলেগৰ ঘৰত ল'ৰা ছোৱালীয়েও বেলেগ বেলেগ মানুহেও কিন্তু শাসন কৰিব পাৰে আৰু তেতিয়া কিন্তু ল'ৰা ছোৱালীবিলাক ঠিকেই আছিলে আৰু এতিয়া দেখিলোঁ কি ই মাৰিব কিয় নোৱাৰিব কিয় মাৰিব নাৰীক কিয় মাৰিব ইচ কিয়নো নামাৰিব নিজৰ নিজৰ হ'ল বুলি কি নামাৰিব নেকি আৰু সেইখিনি যে আজিকালি যে বেছি যুক্তি দেখাবলৈ যায় নাৰীৰ ওপৰত হাত তোলা মোক নাৰীৰ ওপৰত তাক দিয়ে সেইকাৰণে বাপেকে নাৰীসকলেও সেইসকলক দি থৈ গুচি যায় যা তহঁত ক'লে যা যা সেইবিলাক বেছি চি দেখুওৱাৰ কাৰণে দেশ ৰখাতলৈ গ'ল গম পাইছেনে কিছুমান মানে অবাস্তৱ কিছুমান কথা আজিকালি চলিবলৈ লৈছে যে নাৰীসকলৰ ওপৰত কিয় হাত তুলিব নাৰীসকল এনেকুৱা কিহৰ কাৰণে নুতুলিব কিবা এটা বেয়া দেখিছে ক'বই আকৌ নহয় জানো কিন্তু কাতি মাৰিটো পেলোৱা নাই কাটি মাৰি পেলোৱা সেই চেপ্তাৰটোও বেলেগ হা স্কুল আগতে দেখোন ল'ৰা ছোৱালীক স্কুলত মাৰপিট কৰে ছাট মানে কয় যে আচাৰি আগতহে শিক্ষাটো থাকে নহয় জানো কিন্তু আজিকালি ল'ৰা ছোৱালীক মাৰিব পাৰিবনে নোৱাৰে আৰু কি হ'ল ল'ৰা ছোৱালী জহন নামে গৈছে কি হৈছে এই মাত ফুটাৰ পৰা টিউশ্যন টিউশ্যন টিউশ্যনৰ ওপৰতহে তাৰ বাদে বাহিৰে জ্ঞান আছেনে এইখিনি কথা কোৱাৰ কাৰণে আকৌ মোক বেয়া নাপাব দেই মানে যিবিলাক অভিভাৱক সেইখিনি কথা কৈছে আপোনালোকে নিজে চাবচোন হয়নে নহয় কথাখিনি বাৰু মাত ফুটাৰ পৰা টিউশ্যন দিয়ে তেতিয়াহ'লে তেওঁলোকৰ বাহিৰা নলেজটো ক'ৰ পৰা হ'ল অঁ স্কুলত যদি শিক্ষকে ছাট এটাও মাৰে একদম মানে পূৰা যাব বাপেক হওক মাক হওক একদম পুৰা যাব কিয় আমাৰ ল'ৰা ছোৱালীটোক মাৰিলি কিয় এনেকুৱা কৰিলি নহয়নে আগতে আমাৰ দিনত কিন্তু তেনেকুৱা নাছিলে দেই আমি নিজৰ পিতকিটা লুকুৱাই লুকুৱাই আহোঁ দীঘল স্কাৰ্ট থাকিছিলে তেতিয়া আমি লুকুৱাই আহোঁ বাৰু যি নহওক এতিয়া ভিক্টৰ দাসে সেই কথাখিনি ক'লে বা ভিক্টৰ দাসৰ সেই যেতিয়া সেই পাৰ্টিটোৰ চান্দা পাৰ্টি টেক্স পাৰ্টি বুলি যেতিয়া ভিক্টৰ দাসে ক'লে তাৰ লগে লগে আহি গ'ল তেওঁ ব্যক্তিগত এটা ভিডিঅ' হেৰি কৰিবলৈ এতিয়া যদি ভে ভিক্টৰ দাসে কয় যে মোৰ এইটো ব্যক্তিগত ভিডিঅ' কিয় তহঁতে আপলোড কৰিছ লাজ নালাগে হা এইফালে কি নেতা দেখাবলৈ যায় হয় নে নহয় নেতা দেখায় এইবিলাকে লোকৰ ব্যক্তিগত কথা খুঁচৰি পেলাই সেয়া নেতাগিৰি দেখাবলৈ যায় যুক্তিৰে লাগ ঠিকেই কৈছে ভিক্টৰ দাসে যে কৈছে খাৰু পিন্ধি থকা কথা বুলি যে কৈছে যে একদম ঠিক কথা কৈছে আৰু যিবিলাকে এতিয়া আকৌ ভিক্টৰ দাসৰ লগত মানে ভিক্টৰ দাসৰ ওপৰত কেচ দিবলৈ মানে উঠি পৰি লাগিছে সেইবিলাকে আকৌ ভিক্টৰ দাসৰ লগত দেখোন সাৱটি পেলাই একেলগে দেখোন ফটো উঠি আছে হা এয়াই হ'ল তেওঁলোকৰ হ'ল নীতি অ' খাবলৈ পালে ভিক্টৰ ভাল খাবলৈ নাপালে ভিক্টৰ বেয়া খাবলৈ পালে ৰুণজুন ভাল খাবলৈ নাপালে ৰুণজুন বেয়া হয় নহয় নহয় মুঠতে তেওঁলোকে যেতিয়া যিমান দুৰ্নীতি কৰিছে যিমান যি কৰিছে সেইখিনি চুপ চাপ থাকিব লাগিব তেতিয়া ভাল তেওঁলোকক যদি হাঁহে মাছে যোগান ধৰে তেতিয়া তেওঁলোক ভাল অঁ আমি ভাল মানে তেতিয়া এই তেনেকুৱা কোনোবাই যদি বোলে হো হয় তোক মোবাইল এটা গিফ্ট দিছোঁ হে বহুত ভাল হ'ব দে এনেকুৱা টাইপৰ গম পাইছে নাই গতিকে ময়ো পলম নকৰি পেলাই ভিক্টৰ দাসৰ কিছুমান মানে কি ধৰণে কৈছিলে ভিক্টৰ দাসৰ গাত কিবা দুখ আছে নেকি অঁ ছোৱালীজনী সেই যুৱতীগৰাকীৰ ভিডিঅ'টো দেখিছে মই সেইটো দিবলৈ নাযাওঁ লোকৰ মই এতিয়াই কৈছোঁ লোকৰ ব্যক্তিগত ভিডিঅ'টো মই ইয়াত দিবলৈ নাযাওঁ তাকো নি ঘৰৰ ভিতৰৰ হয়নে নহয় তেওঁলোকৰ কি হয় নহয় সেইবিলাক মই ক'বলৈ নাযাওঁ আৰু লোকৰ ব্যক্তিগত কথা খুচৰা মানুহবিলাক কিমান নিজ হ'ব লাগিব হা আজিকালি লোকৰ কথা কোনোবাই হাগিলে কোনোবাই পাতিলে এইবিলাক কথা খুচৰি থকা কিবা সময় আছেনে বাৰু হা দেশত কিমান কাম আছে সেইবিলাক নকৰিবলৈ এই কোনে আমুকটো কৈলে এই আমুক মাইকীজনী এইটো কৈলে সেইবিলাক কৰি থকা এতিয়া সময় নাই আৰু ভিক্টৰ দাসে তাকেই ক'লে আৰু আপোনালোকৰ মাজলৈ আগবঢ়ালোঁ চাওক ঠিক আছে কালিৰ ডেটত যদি কোনোবাই যদি কোনোবাই যদি কয় ন কোনোবাই যদি ধুম বুলি ভাবে ন বহুত বেয়াকৈ ধুই দিব হা অসমীয়া জাতিৰ কাৰণে টেক্স লৈ কাৰ কাৰ কাৰণে কাম কৰি আছ অসমীয়া জাতিৰ কাৰণে কাম কৰি আছ অসমীয়া জাতিৰ কাৰণে যে টেক্স লৈ আছ অসমীয়া জাতিৰ কাৰণে কাম কৰি আছ নে দেখাব পাৰিবিনে নে অসমীয়া মানুহক ব্যৱহাৰ কৰি আছ তই নিজেই কেৰাপ বিক্ৰী কৰিছ মই মোৰ তাত প্ৰুফ আছে মোৰ তাত চব আছে আৰু প্ৰুফ নোহোৱাকৈ মই কথা নাপাতো ঠিক আছে যেতিয়ালৈকে মোৰ তাত প্ৰকৃত কিছুমান প্ৰুফ নাথাকে বা প্ৰকৃত যেতিয়া তথ্য নাথাকে তথ্য নাথাকালৈকে মই কথা নাপাতো মই এইবিলাক কথাত মাতে নামাতো মই আজিকালি মাত নামাতো যেতিয়ালৈকে শিয়ালৰ জাক হৈ কি লাভ আছে নহয় তুমিয়াক চিনি নাপায় আজি যদি অসমীয়াই অসমীয়াক চিনি নাপায় তেনেহ'লে কিহৰ অসমীয়া তুমি অসমীয়াক বুৰ্বক বনাই অসমীয়াৰ স্বাৰ্থৰ লগত খেলি তুমি আকৌ ক'বা যে মই অসমীয়া মই অসমীয়াৰ কাৰণে মই অমুক কৰিম মই ভোগ কৰিম ইটো কৰিম ইটো কৰিম মই চেলেঞ্জ কৰিছো যে কি ভাল কৰিম তই মই অপেনলি চেলেঞ্জ কৰিছোঁ খেলা মই অকলে ছিংগল হেণ্ডেড খেলোতো মই ছিংগল হেণ্ডেড খেলিম খেলা তই কি বাল কৰিব পাৰ মই কৰি দিছো খেলা ঠিক আছে মানুহক বুৰ্বক বনোৱা বাদ দে মই একদম চিধা কথা এটাই কৈছো মানুহক বুৰ্বক বনোৱা বাদ দে অসমীয়া জাতিটোৰ লগত অসমীয়া জাতিটোৰ ইম'চনৰ লগত খেলা বাদ দে ঠিক আছে মই চিংগল হেণ্ডেড খেলা মানুহ মই চিংগল মই আজিৰ ডে'টত কোনো দল সংগঠন মই আজিলৈকে জইন কৰা নাই মই কোনো পলিটিকেল পাৰ্টিৰ লগত নাই মই কোনো দলৰ লগত নাই ঠিক আছে কিন্তু মই এটা কথাই মই কৈ আছো যে মানুহৰ অসমীয়া অসমীয়া জাতিটো বা অসমীয়া জাতিটোক ইউজ নকৰিব এইটো বৰ বেয়া কথা ঠিক আছে অসমীয়া জাতিটোক যেতিয়া ব্যৱহাৰ কৰা আৰম্ভ কৰিব ন অসমীয়া জাতিটোৱে বুজি পোৱা আৰম্ভ হ'ব এটা কথা মই আজিৰ ডেটত বুজাই দি আছোঁ আজিৰ ডেটত যিমান পলিটিকেল পাৰ্টি হওক আজিৰ ডেটত যিমান তহঁতৰ সংগঠন হওক যিমান এ টু জেড এক্স ৱাই জেড এনি সংগঠন মই কৈ দিওঁ এক্স ৱাই জেড যিমান সংগঠন আছে ন এক্সৱাইজেড সকলোখিনি সংগঠনৰ এটা বস্তু মনত ৰাখিবি যে চলাই কোনোবাই আছে চলি কোনোবাই আছে ঠিক আছে চলাই কোনোবাই আছে চলি কোনোবাই আছে আৰু এই কথাটো মই ভালকে কৈ আছো যে কি মই হাণ্ড্ৰেড পাৰ্চেণ্ট ডিলচে এটা কথা কৈ দিছো কোনোবাই যদি কৈ নকেলা যে মই অসমীয়া মই অসমীয়া হৈ কিনে কেলে টেক্স লম মই ক'লো বাল পুৰাব পাৰিম বুলি কৈ গ'লো অসমীয়া হৈ কিনে টেক্স লোৱাৰ ঠিক আছে কালিৰ ডেটত যদি কোনোবাই যদি কোনোবাই যদি কয় ন কোনোবাই যদি ধুম বুলি ভাবে ন বহুত বেয়াকৈ ধুই দিব হা অসমীয়া জাতিৰ কাৰণে টেক্স লৈ কাৰ কাৰ কাৰণে কাম কৰি আছ অসমীয়া জাতিৰ কাৰণে কাম কৰি আছ অসমীয়া জাতিৰ কাৰণে যে টেক্স লৈ আছ অসমীয়া জাতিৰ কাৰণে কাম কৰি আছ নে দেখাব পাৰিবিনে নে অসমীয়া মানুহক ব্যৱহাৰ কৰি আছ তই নিজেই কেৰাপ বিক্ৰী কৰিছ মই মোৰ তাত প্ৰুফ আছে মোৰ তাত চব আছে আৰু প্ৰুফ নোহোৱাকৈ মই কথা নাপাতো ঠিক আছে যেতিয়ালৈকে মোৰ তাত প্ৰকৃত কিছুমান প্ৰুফ নাথাকে বা প্ৰকৃত যেতিয়া মই কথা নাপাতো মই এইবিলাক কথাত মাতে নামাতো মই আজিকালি যেতিয়ালৈকে মই ভাবোঁ যে ন কাৰণ মই এটা বস্তু জানো এইবিলাক কেলা এই কেলে লেংলেঙীয়া দেহা লৈ কিনে কেলা দম দেখাই লাভ নাই কেলা দলত কেলা কুট্টাও কেলে দম দেখাব পাৰে তই কেলে অকলে আহ কেলা মই চাও কেলা তই কিমান দম কেলা তই কেলা কি পাল বুলি কৈ দিলো মই হা দলত গেলাতো চবেই দম দেখাব পাৰে দলটো দল বুলি কৈ দিলো নলতো শিয়ালৰ জাক হৈ কি লাভ আছে কেলৈ হিণ হৈ দেখা কেলা শিয়ালৰ জাকত আহি কিডাল কৰিবি তই জাক হৈ একো কৰিব নোৱাৰিবি কেলে জাকতটো কেলে মই এইখিনিয়ে কৰি লিয়ালৰ জাক নহবি শিয়ালৰ জাক নহবি কেলৈ তোৰ কেলা যদি দম আছে তোৰ কেলা সেইডাল পেঞ্চিলৰ দৰে চেহেৰাডাল মোৰ সন্মুখত লৈ আমাৰ কৈছো তোৰ চেহেৰা কি বালৰ চেহেৰা মই কৈছিলো তোক পেঞ্চিলৰ দৰে চেহেৰাটো অকলে আঁকেলা তোক কেলা অসমৰ ৰাইজৰ সন্মুখত মই কোমাম কেলা মই কৈছো তোক অসমৰ ৰাইজৰ সন্মুখত মই কুমাম কেলা তোৰ পেঞ্চিলৰ দৰে চেহেৰাডাল তই অকলে লৈ আঁকেলা তোৰ প্ৰচেষ্টিমান দম আছে মই চাওঁ কেলা তোক শিয়ালৰ জাপৰ দৰে কেলা তই জাপ বান্ধি যাবি হা কেলা তই দম দেখাবি আল কৰিবি বাল কৰিবি কেলা যে বিক্ৰী কৰিছ সেইটো বস্তু দেখাই দে কেনে তই বিক্ৰী কৰিছ কেলা তই যে কেলা বিক্ৰী কৰিছ তই সেইটো বস্তু দেখাই দে কেলে অসমৰ ৰাইজক দেখা কেলে তই বিক্ৰী কৰিছ হা কিহৰ কেলে অসমীয়া চেণ্টিমেণ্টত খেলা মাক চাই কিহৰ অসমীয়া চেণ্টিমেণ্টত খেলি আছ কেলা অসমীয়াৰ কাৰণে কি কৰিছ কেলে চান্দা উঠাই কেলা তই যে কেলা লেভেল দি যে কেলা মই কেলা অসমীয়া মই কেলা চান্দা উঠামে তই অসমীয়াৰ কাৰণে কি কৰি দিছ মই এইখিনি কথা কৈছ তই অসমীয়াৰ কাৰণে মই ক'লো মই একদম ঠিক আছে ইন'ভাৰ এইবিলাক নকৰিবি এইবিলাক নকৰিবি অসমীয়া চেণ্টিমেণ্টৰ লগত খেলা বাদ দে বুজিছ নাই অসমীয়া চেণ্টিমেণ্টৰ লগত খেলা বাদ দে মই চিৰা যিদি কৈছো ড'ন প্লে উইথ এছামিছ চেণ্টিমেণ্টছ ঠিক আছে বিক্ৰী যিমান যাবলগীয়া আছে বিক্ৰী যা কথাটো বুজি পাইছ নাই বিক্ৰী যিমান যাব আছে বিক্ৰী যা কিন্তু বিক্ৰী গলে এইবিলাক নকৰিবি মই এটা কথা কৈছো ন যে বিক্ৰী যাব ইচ্ছা আছে বিক্ৰী যা কিন্তু অসমীয়া চেণ্টিমেণ্টত গেম নহয় মই অপেনলি চেলেঞ্জ কৰিছো মই কৰিছো মই মই ভিক্টৰ দাস মই আকৌ কৈছো মই অপেনলি চেলেঞ্জ কৰিছো ঠিক আছে চান্দা উঠাবি অমুক কৰি ভোগ কৰি দল সংগঠন কৰি কিডাল লাভ আছে যে লাজ পায় লাজ পোৱা নাই তহঁতে দল সংগঠন কৰিছ দল সংগঠন কৰি লাজ কোৱা নাই তহতে কিডাল কৰিছ চৰকাৰৰ বিৰুদ্ধে কিডাল মাত মাতিছ তহঁতে চৰকাৰে যদি কৈছে বোলে আজি অমুকত যাই কুকুৰৰ দৰে ভুকি দে ভুকি দিছ চৰকাৰে যদি কৈছে আজি তাতে যাই কিনে ভুকি দে ভুকি দিছ তোৰ আৰু পোহনীয়া কুকুৰ এটাৰ মাজত কি পাৰ্থক্য আছে তোৰ আৰু পোহনীয়া কুকুৰ এটাৰ মাজত কি পাৰ্থক্য আছে হোৱাট ইজ দা ডিফাৰেঞ্চ বিটুইন এ পাল এণ্ড হোৱাট ইজ দা ডিফাৰেঞ্চ বিটুইন ইউ এণ্ড দা লাইক ডমেষ্টিক ডগ গ্ৰু গাত লাগিছে মোৰ কিয় গাত লাগিছে কাৰণ মই সন্মান কৰিছিলো বহুত সন্মান কৰিছিলো বহুত ভাল লাগিছিল কিন্তু আজি মই যিমানখিনি মই দেখিলোঁ শুনিলোঁগে ৰাম বে মানুহবিলাক কি ফাল্টু বুলি বে মই কৈছোঁ কেলা পেঞ্চিলৰ দৰে চেহেৰা বুলি মই কৈছোঁ নকেলা পেঞ্চিল বুলি কৈছিলো ন পেঞ্চিলত ধৰা বাৰ্লিঙি কেলে শিয়ালৰ জাকতটো কেলে চবে হাল্লা কৰিব পাৰিব শিয়ালৰ যেতিয়া জাক থাকে ন হোৱা হোৱা দি থাকে তহঁতে কোনোবা গাঁৱত থাকো যদি মই নাজানো গাঁৱত কিন্তু শিয়ালৰ জাগে হোৱা হোৱা দি থাকে মই কৈছোঁ কেলা চান্দা উঠোৱা যদি তই কেলা দালাল আৰু তই যে কেলা লেবেল দি বোলে মই চান্দা নহয় টেক্স উঠাও হা তোৰ কোনে কেলা তোৰ বেকআপত কোন আছে কেলা আজিৰ ডেটত তোৰ বেকআপত কোন আছেই যে কৈছ মই চান্দা নহয় টেক্স উঠাও বুলি

অকলে লগ কৰেলা সন্মুখে সন্মুখে লগ অকলে কিন্তু একদম চিয়'ৰ চৰ মই লাইভ কৰিম কেলে মই কোবাম কেলা তোৰ তোৰ কি গুণ্ডা কিহৰ গুণ্ডামি তোৰ খেলা তোৰ বেগত কোন আছে তই কলা মোৰ বেগত কোনো নাই মই অকলে আছো লাভ কেলা মই লাগিম কেলে হা তোৰ বেগত মানুহ আছে এইবিলাক লেটেন নিদিবি কেলে এই অসমৰ ৰাইজে জানে তোৰ চেহেৰা কি ঠিক আছে তোৰ ওপৰত খেলাম তই খেলাম তোৰ ওপৰত যদি জপিয়াই দিওঁ কেলা তোৰ পেকা ওলাই যাব খেলা ভালকে যদি মই কেলা ফাৰ্ষ্ট ফ্ল'ৰৰ পৰা ঝাপ মাৰি দিওঁ ন জাক মাৰিটা আৰু অসমীয়া স্বাৰ্থ এইবিলাক ব্যৱহাৰ নকৰিবি আজিৰ ডেটত বোলে অমুক জেগাত কালিৰ ডেটত বোলে তমুক জাগাত পৰহি বোলে তমুক জাগাত নকৰিবি দন ধুইত দন ধুইত বিক্ৰী কৰিছ বিক্ৰী যা মেটাৰ নকৰে অসমীয়াৰ স্বাৰ্থ অসমীয়া জাতিক বিক্ৰী নকৰিবি তই অকলে বিক্ৰী কৰিছ তই বিক্ৰী যা ঠিক আছে পক্ষতাই ভিডিও ভাইরাল ভিডিওর প্রসঙ্গল চলি হাকু আক্রমণ ভিক্টর দাসর এগারী যুবতীক উপর চুপরি আক্রমণ করার ভিডিও ভাইরে হওয়ার এটা ভিডিওর স্পষ্টিকৰণ দিছে ভিক্টৰ দাসে পুরনি ভিডিওক লৈ বদনামৰ চেষ্টা চলা বলে মন্তব্য ভিক্টৰ দাসর ভাইৰেল ভিডিও দুহেজাৰ বিশ বাইছৰে বুলি উত্তৰ ভিক্টৰ দাসর ভিডিঅটো সম্পূৰ্ণ ব্যক্তিগত বুলি দাবি ভিক্টৰৰ ভিডিঅটোৰ প্ৰসংগত কি কলে ভিক্টৰ দাসে যে কোনো নারী বা কোনো ছোৱালী হাত উঠোৱাটো মই কেতিয়াও কি নহয় তাৰ পক্ষপাতত মই কেতিয়াও নহয় কিন্তু মোৰ এটা প্ৰশ্ন মই ক'বলৈ বিচাৰোঁ আজিৰ যুগত আমাৰ যিমানখিনি মানুহ আছে সেই মানুহখিনি বা আমাৰ আজিৰ যুগৰ যিমানখিনি আমাৰ ল'ৰা ছোৱালী যিমানখিনি আছে মই চবকে এটা প্ৰশ্ন সুধিবলৈ বিচাৰিম যে যদি তোমাৰ নিজৰ মানুহ এজনে তোমাৰ নিজৰ যদি কোনোবাই কিবা এটা ভুল কৰে সেই ভুলটো যদি তুমি দেখা পোৱা ভুলটো দেখা পালে তুমি কি ক'বা আৰু চবতকৈ ডাঙৰ কথা মই এই কথাটোৱে কৈ আছো যে কি আমাৰ যোনখিনি এইটো ভিডিঅ' আপোনালোকৰ ভাইৰেল কৰিছে বা যোনে ভাইৰেল নকৰক এই ভিডিঅ'টো এটা বহুত পুৰণা ভিডিঅ' ঠিক আছে এই ভিডিঅ'টো এটা পুৰণা ভিডিঅ' আৰু পুৰণা ভিডিঅ'টো আজি আপলোড কৰিছে এইটো প্ৰায় দুহেজাৰ আপোনাৰ টু টুৱেণ্টি থ্ৰী ভিডিঅ'টো যোনে দিছে তেওঁলোকে গম পাব কেতিয়াৰ ভিডিঅ' তেওঁলোকৰ তাত ডেটটো থাকিব কাৰণ মনে মনে কৰা ভিডিঅ' যিহেতু সকলোৱে দেখিছে ঠিক আছে এইটো এটা মনে মনে কৰিছে ভিডিঅ'টো এই ভিডিঅ'টো যেতিয়া হৈছিলে এই কাণ্ডটো যেতিয়া হৈছিলে তেতিয়াই এই এইটোৰ ওপৰত এটা কেছ তেওঁলোকে দাখিল কৰিলে হা ঠিক আছে কাৰণ আমাৰ মাজত আমি কি হয় কি নহয় ঠিক আছে আমাৰ কিয় কাজিয়া লাগিছে কিয় কাজিয়া লাগা নাই ইয়াৰে চলিহাকো শৃংখল চলিহাৰ সন্দৰ্ভত ভিক্টৰ দাসৰ ভাষ্য শুনক মই নামটো কৈছো শৃংখল চলিহাই নিজৰ ফেচবুক পোষ্টত এইটো দিছে আৰু শৃংখল চলিহাই যিয়ে নিজকে বিৰ নিজকে গুণ্ডা বুলি সজাই সেই গুণ্ডাটোৱে আজি কি কাৰণত এটা পাৰ্চনেল বস্তু পাৰ্চনেল বস্তু আমাৰ নিজৰ মাজত হোৱা বস্তু এইটো কোনোবাই ভিডিঅ' কৰি আপোনাক দিছে কাৰণ তাতে দেখা পাইছে এইটো ভিডিঅ' কোনোবাই বনাই কিনে কাৰোবাক দিছে একদম হাঁহি উঠা কথা যোনে নিজকে কয় টাইগাৰ বুলি মই মেকুৰী বুলি কলো মই সেইখিনিয়ে কৈ দিছোঁ এই ভিডিঅ'টো যেতিয়া হৈছিলে এই কাণ্ডটো যেতিয়া হৈছিলে তেতিয়াই এই এইটোৰ ওপৰত এটা কেছ তেওঁলোকে দাখিল কৰিলে হা ঠিক আছে কাৰণ আমাৰ মাজত আমি কি হয় কি নহয় ঠিক আছে আমাৰ কিয় কাজিয়া লাগিছে কিয় কাজিয়া লগা নাই ইয়াৰে ঘটনা পৰিঘটনা কোনেও গম নাপায় ফাৰ্ষ্ট কথাটো হৈছে সেইটো আৰু ছেকেণ্ড কথাটো মই এইটো হাজাৰ বাৰ ক'ম যে কি কোনো নাৰীৰ ওপৰত হাত উঠোৱাটো মই কেতিয়াও ছাপৰ্টো নকৰোঁ কিন্তু মই এটা কথাই ক'ম যে আজি আপোনালোকৰ যদি কোনোবা ঘৰৰ মানুহ বা আজি যদি আপোনালোকৰ কোনোবা আপোন মানুহ আপুনি যদি কিবা এটা এনেকুৱা ভুল দেখা পায় সেইটো ডেফিনেটলি যোনে তোনে নহওক চবেই এটা কথাই কৰিব যে কি চবে হাণ্ড্ৰেড পাৰ্চেণ্ট তাতে প্ৰতিক্ৰিয়া দিব আৰু ময়ো জ্যেষ্ঠ হিচাপে বা ময়ো যিটো বস্তু মই বেয়া পাওঁ যিটো বস্তুত মোৰ ভুল বুলি মই ভাবো সেই সেই বস্তুটোত মই কেতিয়াও ছাপৰ্ট নকৰোঁ শৃংখল চলিহা মই নামটো কৈছো শৃংখল চলিহাই নিজৰ ফেচবুক পষ্টত এইটো দিছে আৰু শৃংখল চলিহাই যিয়ে নিজকে বীৰ নিজকে গুণ্ডা বুলি সজায় সেই গুণ্ডাটোৱে আজি কি কাৰণত এটা পাৰ্চনেল বস্তু শ্বেয়াৰ পাৰ্চনেল বস্তু আমাৰ নিজৰ মাজত হোৱা বস্তু সেইটো কোনোবাই ভিডিঅ' কৰি আপোনাক দিছে কাৰণ তাতে দেখা পাইছে সেইটো ভিডিঅ' কোনোবাই বনাই কিনে কাৰোবাক দিছে তো শৃংখল চলিয়াই আজি সেই বস্তুটো সামাজিক মাধ্যমত শ্বেয়াৰ কৰি কি কৰিব বিচাৰিছে চবতকে ডাঙৰ প্ৰশ্নটো হৈছে সেইটো আৰু নিজকে গুণ্ডা সজোৱা নিজকে কয় যে মই বাঘ নিজকে কয় যে মই কি মই থাকৰেক ফল' কৰা মানুহ থাকৰেক ফল' কৰা মানুহে আজি এইবোৰ কাম কৰি ফুৰিছে কিয় থাকৰেক ফল' কৰা মানুহে এটা পাৰ্চনেল আপুনি কাজিয়াটো কাজিয়া হিচাপে ল'ব লাগিছিলে কাজিয়াটো আপুনি আপোনাক মই সমালোচনা কৰিছোঁ আপোনাক সমালোচনা কৰা মোৰ অধিকাৰ আছে মই এটা ডেমক্ৰেটিক কাণ্ট্ৰিত থাকোঁ আপুনি কৰা যিখিনি মই গম পাইছোঁ তথ্য পাইছোঁ বা যিখিনি আপোনাৰ এনেকুৱা হৈছে যে অ' নাই এই মানুহটো অমুকখিনি কাম কৰিছে তাৰ ওপৰত এটা প্ৰশ্ন কৰিছোঁ কিন্তু প্ৰশ্নটোৰ উত্তৰ খাৰু পিন্ধা মেখেলা পিন্ধা মানুহৰ দৰে এটা উত্তৰ হ'বলগীয়া নাছিলে আপুনি যিটো কৰ্ম কৰিছে সেই কৰ্মটো এটাই কথা ক'ম মই এই কৰ্মটো যোনটো এই কৰ্মটো এটা খাৰু পিন্ধা বা মেখেলা পিন্ধা মানুহে কাজিয়া হৈছে তাতে কাৰো কবলগীয়া একো নাই ঠিক আছে কাৰণ চবৰে কাজিয়া হয় আজিৰ ডেটত মই এই কথাটোৱে কৈছো নিজৰ পাৰ্চনেল মানুহৰ সকলোৰে কাজিয়া হয় আৰু পাৰ্চনেল মানুহৰ কাজিয়া এটা ফেচবুকত উদঙাই দি কিনে মোৰ চৰিত্ৰত দাগ পেলাবলৈ চেষ্টা কৰা তেনেকুৱা নিৰ্ভীক বা তেনেকুৱা এজন মানুহ নিশ্চয় ভিক্টৰ দাসৰ দুইটা ভিডিঅ' দেখিলে তেওঁ কি সুন্দৰকৈ প্ৰত্যুত্তৰ দিলে আৰু ইয়াৰ পিছতো মই আৰু কিবা ক'ব লাগিব বুলি মানে ভবা নাই গতিকে এইখিনি আছিলে ভিডিঅ'টো সদৌ শেষত সকলোকে ভগৱানে ভালে কুশলে ৰাখক তাকেই কামনা কৰি মোৰ ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ বাই বাই